Hello everyone, welcome to Learnrise. মোৰ নাম জ্যোতিমা পাটোৱাৰী আজি মই তোমালোকৰ বাবে লৈ আহিছো এটা নতুন ভিডিঅ' য'ত তোমালোকে খবৰ পাবা আমাৰ অসমত কেইখন ডেন্টেল কলেজ আছে নাইবা BDS কলেজ আছে আৰু কলেজ কেইখনত কেইটা সিট কেপাসিটি সেই সিট কেপাসিটিৰ কথাও পাবা আৰু হয়তো তোমালোকক মই পিকচাৰ দি পেলাও দেখাম কোনখন কোনখন ডেন্টেল কলেজ আছে আমাৰ অসমত আৰু লগতে কাটঅফৰ কথা আমি ডিছকাছ কৰিম নীটত কিমান পালে তোমালোকে পোৱাৰ সম্ভাৱনা আছে 2023ত আৰু লগতে তোমালোকে কিমান 2022 ষ্টুডেণ্টে লাষ্ট কিমান নম্বৰ পাই পেলাই এইবোৰ ডেণ্টেল কলেজত ছিট পাইছে ছিট পাবৰ কাৰণে সক্ষম হৈছে কলেজ ৱাইজ কাটঅফ মই তোমালোকৰ বাবে এইটো ভিডিঅ'ত ডিছকাছ কৰিবলৈ গৈ আছোঁ চ' যদি এনেকুৱা টাইপৰ ভিডিঅ' তোমালোকৰ বাবে হেল্পফুল বুলি ভাবা তোমালোকে কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা চ' ডেট মই তোমালোকৰ লগত নিজৰ চেনেলটো গ্ৰ' কৰাব পাৰোঁ আৰু লগতে যাতে তোমালোকৰ বাবে দৰকাৰী নাইবা জৰুৰী ইনফৰমেশ্যনবোৰ তোমালোকৰ আগত ৰাখিব পাৰোঁ চ' বলা ভিডিঅ'টো আমি আৰম্ভ কৰিবলৈ গৈ আছোঁ এতিয়া চ' তোমালোকে দেখিবলৈ পাই আছা ইয়াতে BDS কলেজ ইন আসাম ইয়াতে প্ৰথম কলেজখনৰ মই নাম দিছোঁ ৰিজনেল ডেণ্টেল কলেজ এখন গুৱাহাটীত আছে গুৱাহাটীত এখনে BDS কলেজ আছে নাইবা ডেণ্টেল কলেজ আছে এইখনৰ নাম হ'ল ৰিজনেল ডেণ্টেল কলেজ গুৱাহাটী আৰু সেইখনৰ ছিট কেপাচিটি হ'ল 50টা ছিট কেপাচিটি আছে এইখনৰ আৰু ছেকেণ্ড নম্বৰ যোনটো ডেণ্টেল কলেজ আছে সেইখন আছে ডিব্ৰুগড়ত আৰু সেইখনৰ নাম হৈছে গভমেণ্ট ডেণ্টেল কলেজ ডিব্ৰুগড় আৰু সেইখনৰ ছিট কেপাচিটি গুৱাহাটীতকৈ বেছি 63টা ছিট কেপাচিটি আছে গভমেণ্ট ডেণ্টেল কলেজ ডিব্ৰুগড়খনত আৰু তাৰ পাছত আমি থাৰ্ডত চাব যাম গভমেণ্ট ডেণ্টেল কলেজ এইখন শিলচৰত আছে শিলচৰৰ ছিট কেপাচিটি আৰু ডিব্ৰুগড়ৰ ছিট কেপাচিটি প্ৰায় সমানে 63 এইটো ডিব্ৰুগড়টো 63 কিন্তু গুৱাহাটীৰখনত অলপমান কম 50 ছিট কেপাচিটি চ' এই তিনিখনে আমাৰ অসমৰ ডেণ্টেল কলেজ এই তিনিখনে আমাৰ অসমৰ ডেণ্টেল কলেজ চ' ট'টেল যদি আমি প্লাছ কৰিবলৈ যাওঁ আমি ট'টেল আমাৰ অসমত ডেণ্টেল কলেজৰ ছিটছ হ'ব 176টা ছিট কেপাচিটি আছে আমাৰ অসমৰ ডেণ্টেল কলেজবোৰৰ চ' এতিয়া ডেণ্টেল কলেজবোৰৰ যদি মই পিকচাৰ দেখাবলৈ যাওঁ তোমালোকৰ এনেকুৱা ধৰণৰ তোমালোকে পিকচাৰ দেখা পাবা এই তিনিখন ডেণ্টেল কলেজৰ চ' এইখন তোমালোকে দেখিবলৈ পাইছা গভমেণ্ট ডেণ্টেল কলেজ ডিব্ৰুগড় আমাৰ অসমৰ আৰু এইখন দেখাবলৈ পাইছে শিলচৰৰ গভমেণ্ট ডেণ্টেল কলেজ শিলচৰ আৰু এতিয়া তোমালোকে এইখন দেখিবলৈ পাবা এইখনো শিলচৰৰ গভমেণ্ট ডেণ্টেল কলেজ অলপমান দূৰৰ পৰা দেখুওৱা গৈছে এইখন চ' ডাঙৰেই কলেজ হয় এইখন আৰু এতিয়া তোমালোকে দেখা পাবা ৰিজনেল ডেণ্টেল কলেজ গুৱাহাটী এখন গুৱাহাটীৰ ৰিজনেল ডেণ্টেল কলেজ চ' ইয়াতে যদি তোমালোকে চাবলৈ যোৱা এইখন চোৱা ৰিজনেল ডেণ্টেল কলেজ গুৱাহাটী চ' এইখন গুৱাহাটীত আছে চ' এতিয়া আমি নেক্সট পাৰ্টটোলৈকে মুভ কৰোঁ এতিয়া লেটছ মুভ অন টু নীট 2022ৰ BDSৰ কাটঅফৰ বাবে ইয়াতে ফাৰ্ষ্ট ৰাউণ্ড অফ কাউঞ্চিলিংটো তোমালোকে জানাই ফাৰ্ষ্ট ৰাউণ্ড অফ কাউঞ্চিলিঙত মাৰ্কছ খুব হাই যায় কিন্তু মই ছেকেণ্ড ৰাউণ্ড অফ কাউঞ্চিলিঙৰ 2022ৰ ছেকেণ্ড ৰাউণ্ড অফ কাউঞ্চিলিঙৰ কিমান মাৰ্কছ গৈছিলে সেইটো আমি ডিছকাছ কৰিম আৰু মপ আপ ৰাউণ্ড এটা আছে মপ আপ ৰাউণ্ড মানে মই আগতে কৈ থৈ দিওঁ তোমালোকক যে কোনোবাই এডমিশ্যন লৈ পেলাইও হয়তো বেলেগত গুচি যায় কোনোবাই BDSত এডমিশ্যন ল'লে কিন্তু পাছত লাষ্টত গৈ পেলাই তোমালোকৰ MBBSত পাই গ'ল তো তাহাঁতে গুচি যায় গুচি গ'লে ছিট কেইটামান খালী হয় আৰু সেই খালী হোৱা ছিটবিলাকৰ কাৰণে যোনটো তোমালোকৰ ৰাউণ্ড হয় সেইটোৰ নাম হ'ল মপ আপ ৰাউণ্ড আৰু সেইটোৰ মাৰ্কছ কিমান গৈছিলে 2022ত মই সেইটো তোমালোকক ক'বলৈ গৈ আছোঁ চ' ইয়াতে তোমালোকৰ 2022ৰ ছেকেণ্ড ৰাউণ্ড অফ কাউঞ্চিলিঙত আনৰিজাৰ্ভ নাইবা জেনেৰেলৰ কাৰণে 518 গৈছিলে মাৰ্কছ whereas EWS ৰ কাৰণে ইকনমিকেলি উইকাৰ ছেকশ্যনৰ যাৰ চাৰ্টিফিকেট আছে তাহাঁতৰ কাৰণে গৈছিলে 517 ছেকেণ্ড ৰাউণ্ড অফ কাউঞ্চিলিঙত আৰু OBCৰ কাৰণে গৈছিলে 369 SCৰ কাৰণে গৈছিলে 418 ST প্লেইনছৰ কাৰণে গৈছিলে 348 ST হিলছৰ কাৰণে গৈছিলে 260 অ'কে এতিয়া যোনটো আনৰিজাৰ্ভ আছে আনৰিজাৰ্ভৰ যোনটো মপ আপ ৰাউণ্ড আছে মপ আপ ৰাউণ্ডত তাহাঁতৰ মাৰ্কছ গৈছিলে 503 তাৰপাছত EWSৰ গৈছিলে 503 তাৰপাছত মই কালাৰটো বদলাই দিম ইয়াতে অ'কে OBCৰ কাৰণে গৈছিলে 360 মপ আপ ৰাউণ্ডত SCৰ কাৰণে গৈছিলে 412 আৰু ST প্লেইনছৰ গৈছিলে 334 আৰু ST হিলছৰ কাৰণে গৈছিলে 255 তাৰমানে 2022ত লাষ্ট ST হিলছত পোৱা ল'ৰা নাইবা ছোৱালীজনীৰ মাৰ্কছ আছিলে 255 নাইবা জেনেৰেলত লাষ্ট 2022ত যোনটোৱে কিবাকৈ ছিটটো ল'ব সক্ষম হৈছে সেই ল'ৰা নাইবা ছোৱালীজনীৰ মাৰ্কছ আছিলে 503 চ' তোমালোকে এটা আইডিয়া পাই গৈছা এতিয়া কিমান মাৰ্কছ তোমালোকে আনিব লাগিব নীটত কঢ়িয়াই আনিব লাগিব চ' তোমালোকে নীট BDS আসামৰ কাটঅফটো ক্লিয়াৰ কৰিব পাৰা চ' এতিয়া বলা আমি অলপমান আগুৱাই যাওঁ ভিডিঅ'টোলৈকে অ'কে অ'কে এতিয়া মই তোমালোকৰ বাবে এক ছেকেণ্ড
ওকে এতিয়া মই তোমালোকৰ বাবে লৈ আহিছো NEET 2022 ৰ ৰাউণ্ড 2 এক সেকেন্ড ওকে ৰাউণ্ড 2 ৰাউণ্ড 2 RDC ৰিজনেল ডেন্টাল কলেজ গুৱাহাটীৰ যোনখন ডেন্টাল কলেজ আছে তাতে কিমান কাট অফ গৈছিলে এতিয়া কলেজ ৱাইজ চাম ডেন্টাল কলেজ ৰিজনেল ডেন্টাল কলেজ গুৱাহাটীত ৰাউণ্ড 2 2022 জেনেৰেলৰ কাৰণে গৈছিলে 538 বহুতে হাই এটো সো 538 পোৱা লৰা নাই বা ছোৱালী জানিহে ৰাউণ্ড 2 পাছত একদম লাষ্ট ৰাউণ্ড অফ কাউন্সেলিংৰ পাছত তোমালোকৰ এই সিটটো পাবৰ কাৰণে সক্ষম হৈছিলে ৰিজনেল ডেন্টাল কলেজ গুৱাহাটীত আৰু EWSৰ কাৰণে 531 নামিছিলে OBCৰ কাৰণে ৰাউণ্ড 2 নামিছিলে 412 SCৰ কাৰণে নামিছিলে 442 ST প্লেইনছৰ কাৰণে নামিছিলে 360 ST হিলছৰ কাৰণে নামিছিলে 270 এটো ৰাউণ্ড 2 কোনখন কলেজৰ কাৰণে মই কৈছো এখন মই কলেজৰ কাৰণে কৈছো RDC গুৱাহাটী ৰিজনেল ডেন্টাল কলেজ গুৱাহাটীৰ কাৰণে কৈছো এতিয়া আমি লেটস মুভ অন টু নেক্সট ডেন্টাল কলেজ কাট অফ অফ নেক্সট ডেন্টাল কলেজ ওকে এতিয়া আমি নেক্সট ডেন্টাল কলেজখন চাবলৈ গৈ আছো নেক্সট ডেন্টাল কলেজখন হৈছে গভৰ্ণমেণ্ট ডেন্টাল কলেজ ডিব্ৰুগড় ডিব্ৰুগড়ত 2022ত ৰাউণ্ড 2 কাট অফ কিমান আছিলে জেনেৰেলৰ কাৰণে আছিলে 524 EWSৰ কাৰণে আছিলে 523 OBCৰ কাৰণে আছিলে 378 SCৰ কাৰণে আছিলে 430 ST প্লেইনছৰ কাৰণে আছিলে 352 হুৱেৰেজ ST হিলছৰ কাৰণে আছিলে 264 এইটো হ'ল ৰাউণ্ড 2 ডিব্ৰুগড়ৰ এতিয়া আমি নেক্সট চাবলৈ যাওঁ শিলচৰখন বাকী ৰ'ল শিলচৰতনো কিমান কাট অফ গৈছিলে সেইটো চাওঁ আহা শিলচৰত গভৰ্ণমেণ্ট ডেন্টেল কলেজ শিলচৰ শিলচৰত 2022ত ৰাউণ্ড 2 কাট অফ জেনেৰেলৰ কাৰণে গৈছিলে 518 EWSৰ কাৰণে গৈছিলে 517 OBCৰ কাৰণে গৈছিলে 369 SCৰ কাৰণে গৈছিলে 418 ST প্লেইনছৰ কাৰণে গৈছিলে 348 whereas ST হিলছৰ কাৰণে গৈছিলে 260 লেটস মুভ টু NEET 2023 এক্সপেক্টেড কাট অফ ফৰ BDS চ' ইয়াতে মই কথা এটা জনাই থৈ দিওঁ তোমালোকৰ অসমত তিনিখন মেডিকেল কলেজ নতুনকৈ অপেন আপ হৈছে তিনিখন মেডিকেল কলেজ প্ৰত্যেকখনত 100-100টাকৈ ছিট আছে 100-100টাকৈ ছিট যদি তিনিখন মেডিকেল কলেজ আছে তো তেতিয়াহ'লে তোমালোকৰ কিমান ছিট বাঢ়িছে 300টা মেডিকেল ছিট তোমালোকৰ বাঢ়িছে সো 300টা মেডিকেল ছিট যিহেতু তোমালোকৰ বাঢ়িছে প্লাছ হৈছে সো তেতিয়াহ'লে তোমালোকৰ ডেফিনেটলি কাট অফ অলপমান হ'লেও কম যোৱাৰ সম্ভাৱনা আছে তোমালোকৰ কাৰণে গুড লাক সো তোমালোকৰ কাৰণে লাকটো খুবেই ভাল তোমালোকৰ লাকটো খুবেই ভাল তোমালোকৰ কাৰণে 300টা এক্সট্ৰাকৈ ছিট বাঢ়িছে সো ডেফিনেটলি তোমালোকৰ BDSৰ কাৰণেও অলপমান কাট অফ কমিব সো সেইটো হিচাপত যদি মই NEET 2023 এক্সপেক্টেড কাট অফলৈকে যদি যাওঁ তেতিয়াহ'লে মই তোমালোকক মই ইয়াতে ক'বলৈ পাৰিম ইউআৰ নাইবা জেনেৰেলৰ কাৰণে 507 আৰু 520ৰ ভিতৰত যদি কোনোবাই কঢ়িয়াই আনে তাহাঁতে ছিটটো পোৱা সক্ষম হ'ব এটা ডেন্টেল কলেজৰ আমাৰ অসমৰ ডেন্টেল কলেজৰ এটা ছিট এটা পাবলৈ সক্ষম হ'ব EWSৰ কাৰণে 507ৰ পৰা 520ৰ ভিতৰত যদি কঢ়িয়াই আনে এটা ছিট পাবলৈ সক্ষম হ'ব হুৱেৰেজ OBCৰ কাৰণে 365ৰ পৰা 390ৰ ভিতৰত কঢ়িয়াই আনিব লাগিব তেতিয়া ছিটটো পোৱাৰ সম্ভাৱনা আছে আৰু SCৰ কাৰণে 416ৰ পৰা 430লৈকে 430 ভিতৰত মাৰ্কছ পালেহে পোৱাৰ সম্ভাৱনা এটা আছে বুলি মই ভাবোঁ আৰু ST প্লেইনছৰ কাৰণে 340-350ৰ ভিতৰত যদি কোনোবাই পায় তেতিয়াহে পোৱাৰ সম্ভাৱনা থাকিব হুৱেৰেজ ST হিলছৰ 260ৰ পৰা 270ৰ ভিতৰত পালে ছিট এটা পোৱাৰ সম্ভাৱনা থাকিব তাৰ তলত যদি কাৰোবাৰ মাৰ্কছ নামে তেতিয়াহ'লে ST হিলছেও ছিট নাপাব ST হিলছেও ছিট নাপাব যদি 270 নাইবা 260ৰ তলত যদি নামে তেতিয়াহ'লে ছিট পোৱাৰ সম্ভাৱনা অলপমান কমি যায় So this was the expected cutoff of BDS for NEET 2023. I hope etu video tumalokor babe helpful hoa boli bhabisa naiba tumalokor help hoise etu video par tumalokor help hoise. So jodi help hoise tumaloke mor channel to kindly subscribe kori thoi diba so that moi in future anekwa related video di jabo paru. Thank you.